ভারত বাংলা হিমা নিবারণকারী নৈ কুশিয়ারার জলস্তর কিন্তু যথেষ্ট বৃদ্ধি পাইছে, আর ইয়ালৈ কিন্তু এক ভয়াবহ পরিস্থিতির সৃষ্টি হয়েছে। কর্মী শহরত ভালেমান ঠাইত পানি সোমাইছে, আর লগতে যদি দেখা যায় যে যেহেতু সীমা নির্ধারণকারী নৈ, ইয়ার ফলত কিন্তু সীমান্ত বহুকেইটা বিওপি আছে, যে সীমা সুরক্ষা বলৰ যে চৌকি আছে, এই চৌকিসমূহ কিন্তু কিছুমান চৌকিত পানী সোমাই গৈছে। আমি ইয়াত দেখিবলৈ পাইছোঁ কৰিমগঞ্জ চহৰতে থকা এইখন ষ্টিমাৰ ঘাট বিয়পি, আৰু ষ্টিমাৰ ঘাট বিয়পিত দেখা গৈছে যেন পানীত হাবাথুৰি খাই আছে। একেবাৰে বহুত যে সমস্যাৰ সৃষ্টি হৈছে, যিহেতু সীমান্তত জোৱানসকলে অহৰ্নিশি পাহাৰা দি থাকিব লগা হয়, এটা আন্তৰ্জাতিক সীমা, আৰু আন্তৰ্জাতিক সীমাত এনেদৰে যে বিয়পিত দেখা গৈছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। জোৱানসকলে যি সামগ্ৰী, কিছু সামগ্ৰী আমি যিটো জানিব পাৰিছোঁ ইয়াৰ পৰা বেলেগ এটা ওখ ঠাইত লৈ যোৱাৰ চেষ্টা চলাই আছে, কিন্তু তেওঁলোক যিমানেই পানী হওক নে নহওক কিয় ইয়াতে কিন্তু তেওঁলোকৰ যে অৱস্থান কিন্তু বনাই ৰাখিব লাগিব, কিয়নো এটা সীমাৰ এটা সুৰক্ষা, দেশৰ সুৰক্ষাৰ কথা আছে, আৰু দেশৰ সুৰক্ষা দি আছে তেওঁলোকে বহু কষ্ট কৰি। আৰু এই ক্ষেত্ৰত যি আমি দেখিবলৈ পাইছোঁ যেন যথেষ্টখিনি পানী হৈ গৈছে, আৰু পানীৰ মাজত তেওঁলোকে হাহাকাৰ অৱস্থাৰ পৰিৱেশৰ সৃষ্টি হৈছে। যেন এই যে কৰিমগঞ্জৰ যেন ষ্টিমাৰ ঘাটত থকা বিয়পি ইয়াৰ নহয়, কেৱল আমি যিটো এতিয়ালৈকে খবৰ পাইছোঁ আৰু কিছু বিয়পিও পানীৰ তলত সোমাই গৈছে। যদি ধৰা যায় যেন কৰিমগঞ্জৰ যে নৈ সীমান্ত যি ভাংগাৰ পৰা আৰম্ভ হৈ সূতাৰকান্দিলৈকে গৈছে, এই নৈ সীমান্তত প্ৰায় বহু কেইটা যেন সীমা সুৰক্ষা বলৰ এই চকী আছে, আৰু চকীত দেখা গৈছে এনেদৰে। আৰু লগতে যেন এই সীমা সুৰক্ষা বলৰ চৌকিৰ লগতে কিন্তু কিছু ৰাইজৰো ঘৰ আছে, ইয়াতে ৰাইজৰ ঘৰতো কিন্তু পানী সোমাইছে। আমি অলপ চেষ্টা কৰিম, ইয়াতে যদি কোনো স্থানীয় লোকে যদি কোনো কথা ক'ব বিচাৰে আমি তেওঁলোকৰ ষ্টেটমেণ্ট ল'বলৈ চেষ্টা কৰিম। ইয়াতে দেখা গৈছে যেন আপুনি ইয়াতে লোকেল মানুহ নেকি, ইয়াতে কিমান মানুহ ঘৰত পানী সোমাইছে? দেপুৰ পৰ্যন্ত মানে 4-5 হাজাৰ মানুহৰ ঘৰ আছে এই চাইডে, এই স্টিমার ঘাট থেকে লিয়ে ঠিক পর্যন্ত দেখা গেছে যে সব জলের তলে আছে। বিএসএফ ক্যাম্প সম সব ডুবাই, তারাও তো দেখতে দেখতে স্টিমার ঘাট, আর এইখানে কতটা পরিবার আছে, ঘরের ভিতরে আটু পানি আছে, রান্নার কোনো অবস্থাই নেই। আমি আসলে দেখাবলৈ চেষ্টা করিম যে কি করে প্রায় কঁকাল লৈকে পানি হৈ গৈছে, আৰু যিহেতু ইয়াতে সুৰক্ষাৰ কথা আছে, এটা আন্তৰাজ্যিক আন্তঃৰাষ্ট্ৰীয় সীমান্ত, আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্ত তেনেদৰে যেন সীমা সুৰক্ষা বলৰ জোৱানে এনেদৰে প্ৰহৰাত নিয়োজিত হৈ আছে। কিছু তেওঁলোকৰ যে মূল্যৱান সামগ্ৰী, কাষত এটা ষ্টিমাৰ ঘাট আছে, ষ্টিমাৰ ঘাট যে গডাউন আছে, ষ্টিমাৰ ঘাট গডাউনত আমি যিমানখিনিলৈকে জানিব পাৰিছোঁ যেন তেওঁলোকৰ কিছু সামগ্ৰী স্থানান্তৰিত কৰি আছে, আৰু যি টেম্পৰাৰীলি ইয়াৰ পৰা তেওঁলোকৰ কাৰ্যালয় নিয়ন্ত্ৰণ কৰিব, এইখন বিঅপিৰ কাৰ্যালয় নিয়ন্ত্ৰণ কৰিব, কিন্তু তেওঁলোকে কিন্তু সম্পূৰ্ণ এৰি দিব নোৱাৰে। যিমানখিনি পানী হওক, কঁকাল কিয় গলালৈকে পানী হ'লেও তেওঁলোকে ইয়াতে কিন্তু ভাৰতৰ নিৰাপত্তা সুৰক্ষিত ৰখাৰ বাবে তেওঁলোকে কিন্তু ইয়াতে প্ৰহৰাত অবিৰত ইয়াতে কৰ্মৰত হৈ থাকিব।